হিমন্ত বিশ্ব শর্মাৰ কেবিনেটে আজি কেইবাটাও বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে। যোৰহাটত অনুষ্ঠিত হোৱা কেবিনেটৰ আমি 29টাকৈ বৃহৎ সিদ্ধান্ত আপোনালোকৰ বাবে লৈ আহিবলৈ চেষ্টা কৰিছো। কেবিনেটত কি কি আছে? হিমন্ত কেবিনেটৰ কেইবাটাও বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে। ওলা, উবেৰ আৰু ৰেপিডক লৈ আজি হিমন্ত বিশ্ব চৰকাৰে কেইবাটাও বৃহৎ সিদ্ধান্ত লয়। ব্যক্তিগত দুচকীয়া বাহনেও দিনত 4 বাৰকৈ ভাড়া মাৰিব পাৰিব। ইয়াৰ বাবে অৱশ্যে সেই ব্যক্তিগত দুচকীয়া বাহনে ওলা, উবেৰ নাইবা ৰেপিডৰ লগত পঞ্জীয়ন কৰিব লাগিব। দুচকীয়া টেক্সি সেৱাক আনুষ্ঠানিকভাৱে আজি অনুমোদন জনাই হিমন্ত বিশ্ব শর্মাৰ চৰকাৰখনে। আনহাতে ব্যক্তিগত 4চকীয়া বাহনেও এতিয়াৰ পৰা ভাড়া মাৰিব পাৰিব আৰু ইয়াৰ বাবে ওলা, উবেৰত তেওঁলোকে গাড়ীখন পঞ্জীয়ন কৰিব লাগিব। কাৰ্যালয়লৈ অহা যোৱাৰ সময়ত তেওঁলোকে যাত্ৰী লৈ যাব পাৰিব, এই কথা মুখ্যমন্ত্ৰীয়ে অৱগত কৰিছে। আনহাতে ৰাজ্যৰ ফৌজদাৰী আদালতৰ পিপি আৰু এপিপিসকলক চৰকাৰী কৰ্মচাৰী মৰ্যাদা দিয়া হ'ব। গুৱাহাটীৰ বাবেও কেবিনেটে ভাল খবৰ আনিছে। গুৱাহাটীত 920 কোটি টকা ব্যয়েৰে উৰণীয়া সেতু নিৰ্মাণ কৰা হ'ব। গুৱাহাটী ৰেলৱে ষ্টেচন আৰু নুনমাটিক সংযোগ কৰিব এই উৰণীয়া সেতুৱে। উত্তৰ প্ৰদেশৰ নেইভেলি পাৱাৰ ইউনিটৰ পৰা 226 মেগাৱাট বিদ্যুৎ ক্ৰয় কৰিব চৰকাৰে। চহৰৰ ষ্ট্ৰীট লাইটসমূহ পৌৰসভা আৰু চৰকাৰ উভয়ে চোৱা চিতা কৰিব। যোৰহাটক লৈও কেবিনেটে কেইবাটাও বৃহৎ সিদ্ধান্ত লৈছে। যোৰহাটৰ খোৱাপানীৰ সমস্যা সমাধানৰ বাবে 100 কোটি টকাৰ আবণ্টন কৰা হৈছে। বৰুৱা চাৰিআলিৰ পৰা ভোগদৈ ব্ৰিজ পইণ্টলৈ উৰণীয়া সেতু, ন কছাৰীৰ পৰা কাকডঙালৈ নতুন পথ, বৰহলাৰ পৰা যোৰহাট কেবি ৰোডলৈ অসমমালাৰ অধীনত পথ নিৰ্মাণ কৰা হ'ব। আনহাতে যোৰহাটৰ চক বজাৰ নিৰ্মাণৰ বাবে 50 কোটি টকা ব্যয় কৰিব। সমান্তৰালভাৱে ক্লাব ৰোডৰ বাবে 20 কোটি টকা আবণ্টন কৰা হৈছে। যোৰহাট মেডিকেল কলেজৰ বাবে 122 কোটি টকা আজি আবণ্টন কৰিছে কেবিনেটে। 60 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হ'ব পেয়িং কেবিন। চেলেংহাট আৰু দেৰগাঁৱত হ'ব চৰকাৰী কলেজ। আনহাতে হিমন্ত বিশ্বৰ কেবিনেটে আজি এজাজনী ঘাটত নতুন দলং হোৱাৰ কথাও প্ৰকাশ কৰিছে। তিয়কৰ জাজিমুখত আন এখন দলং নিৰ্মাণ কৰা হ'ব আৰু গিবনত ছ'লাৰ ফেন্সিঙৰো পৰিকল্পনা কৰা হ'ব। আৰু এইদৰে সৰ্বমুঠ 26টাকৈ সিদ্ধান্ত লৈছে হিমন্ত বিশ্ব শর্মাৰ কেবিনেটে। ওলা, উবেৰৰ লগত আজিকালি আমাৰ মটৰচাইকেলবিলাকক যি ৰেপিডো বুলি কয়, সেই ধৰণৰ এটা ব্যৱস্থা আমাৰ মহানগৰবিলাকত গঢ়ি উঠিছে। আজি চৰকাৰে তাক আনুষ্ঠানিক স্বীকৃতি দিয়ে আৰু তেওঁলোকৰ বাবে ৰেগুলেশ্যনসমূহ ঠিক কৰি দিয়ে। দুটা ডাঙৰ আমি সংশোধনী আনিছোঁ, সেইটো হ'ল যে যিকোনো মানুহৰো যদি মটৰচাইকেল থাকে, তেওঁলোকে দিনত 4 বাৰকৈ ৰেপিডোৰ কাম কৰিব পাৰিব। নিজক যদি ওলা, উবেৰৰ লগত তেওঁলোকে সংলগ্ন কৰি লয় বা এনেকুৱা এগ্ৰিগেটৰ লগত যদি সংলগ্ন কৰি লয়, তেতিয়াহ'লে তেওঁলোকে দিনত 4 বাৰকৈ প্ৰাইভেট নম্বৰতো তেওঁলোকে ৰেপিডো ছাৰ্ভিচ দিব পাৰিব। তাৰ কাৰণে তেওঁলোকে মটৰচাইকেলৰ কালাৰটো বা ৰংটো বদলাব নালাগে, নৰ্মেল মটৰচাইকেলতে তেওঁলোকে এই কামটো কৰিব পাৰিব। ইয়াৰ ফলত শিক্ষানুষ্ঠানসমূহত, হোষ্টেল আদিত পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা সমান্তৰাল উপাৰ্জনৰ বাট মুকলি হ'ব। যেনেকৈ আজি মই জে বি কলেজত পঢ়ি আছোঁ, মোৰ এখন মটৰচাইকেল আছে, মোৰ নম্বৰটো ওলা, উবেৰৰ লগত দিলোঁ, মই নম্বৰ প্লেটখনো চেঞ্জ কৰিব নালাগে, প্ৰাইভেট নম্বৰে থাকিব, যাতে সেইখন ভাড়া নম্বৰ মানে বগাৰ ওপৰত কলা হ'ব নালাগে, কলাৰ ওপৰতে বগা থাকিব। কিন্তু দিনত মেক্সিমাম 4টা ট্ৰিপ তেওঁলোকে কৰিব পাৰিব। আৰু তাৰ উপৰিও ৰেপিডো ছাৰ্ভিচটো আমি আনুষ্ঠানিকভাৱে স্বীকৃতি দিছোঁ, অৰ্থাৎ 4চকীয়াৰ লগত 2চকীয়া যান বাহনেদিও আমাৰ যিটো কমিউটিং কৰা হয় তাক আমি অনুমোদন দিছোঁ। ইয়াত যান জঁটৰ ভিৰ কমোৱাৰ ক্ষেত্ৰত আমাক সহায় কৰিব। অসমত আমি আৰু এটা প্ৰয়োগ কৰিছোঁ। ধৰক মোৰ ঘৰ তিয়কত, মই তিয়কৰ পৰা যোৰহাট আহোঁ সদায় গাড়ীত আহোঁ, গাড়ীখন মোৰ প্ৰাইভেট গাড়ী, কিন্তু এতিয়াৰ পৰা মই অফিচত আহোঁতে 4জন মানুহক ভাড়াত উঠাই আনিব পাৰোঁ ৰাস্তাৰ কাষত। এইটো পুল বুলি ক'ব যে আমি ঘৰৰ পৰা আহোঁতে মই নগাঁৱৰ পৰা সদায় গুৱাহাটীলৈকে যাওঁ, ময়ে তেল দিব লাগে, গতিকে এতিয়া নগাঁৱৰ পৰা গুৱাহাটীলৈ যাওঁতে মোৰ গাড়ীখনত যিহেতু 3টা ছিট খালী থাকে, গতিকে মোৰ প্ৰাইভেট নম্বৰ প্লেটতে, তাৰ কাৰণে মোৰ ভেহিকলখন কমাৰ্চিয়েল কৰিব নালাগে, মই কমাৰ্চিয়েল ছিষ্টেমত যাব নালাগে। কিন্তু ৰাস্তাত মই সোমাওঁতে 3জন মানুহক মই গুৱাহাটীলৈকে লৈ আহিব পাৰিম, যাতে পুল কাৰ কৰিও নিম্ন মধ্যবিত্ত শ্ৰেণীৰ লোকে কিছু উপাৰ্জন কৰিব পাৰে। মই সদায় তিতাবৰৰ পৰা যোৰহাট আহোঁ, গাড়ীখন খালী আহে, এতিয়া মই 3জন পেছেঞ্জাৰক লগত গাড়ীখনত লৈ আহিব পাৰিম আৰু তাৰ পৰা মই এটা উপাৰ্জন কৰিব পাৰিম।
আৰু মোৰ গাড়ীখন মই ওলা উবেৰৰ লগত দি দিব পাৰিম যে ৰাতিপুৱা 10টাত আৰু ঘূৰি যাওঁতে অফিচত 5টা বজাত কাষ্টমাৰ আপোনালোকে মোৰ লগত এটেচ কৰি দিব পাৰে। তাৰ কাৰণে গাড়ী নম্বৰ প্লেটখন চেঞ্জ কৰিব নালাগে। তাৰ ফলত আমাৰ সৰ্বসাধাৰণ মধ্যবিত্ত লোক যথেষ্ট উপকৃত হ'ব। গুৱাহাটী মহানগৰীক আমি উত্তৰ পূৰ্বৰ দুৱাৰদলি হিচাপে গঢ়ি তোলাৰ প্ৰচেষ্টাৰ অংশ হিচাপে প্ৰায় 920 কোটি টকাৰে হেণ্ডিক কলেজৰ পৰা একেবাৰে নুনমাটি পৰ্যন্ত এখন দীঘলীয়া উৰণীয়া সেতুৰ অনুমোদন দিয়ে। প্ৰায় 7-8 কিলোমিটাৰৰ উৰণীয়া সেতু হ'ব, 4-লেনিং হ'ব আৰু সি গোপীনাথ বৰদলৈ পথৰ ওপৰত গুৱাহাটী ৰেলৱে ষ্টেচন আৰু নুনমাটিক পোনে পোনে সংযোজিত কৰিব আৰু তাৰ মাজত কোনো ছেকশ্যন নাথাকে। নগাঁও জাগীৰোডৰ পৰা অহা লোকসকল চিধা চিধি ফ্লাইঅভাৰত উঠি হেণ্ডিক কলেজ বা গুৱাহাটী ৰেল ষ্টেচনত যাব পাৰিব। এই ফ্লাইঅভাৰৰ দৈৰ্ঘ্য প্ৰায় 7-8 কিলোমিটাৰ হ'ব আৰু 923 কোটি টকা কেবিনেটে এই উৰণীয়া সেতুৰ বাবে মঞ্জুৰি কৰে। যোৰহাট সম্পৰ্কতো কেইবাটাও সিদ্ধান্ত লওঁ যিখিনি মই আপোনালোকৰ আগত ক'ব খুজিছোঁ। আপোনালোকে জানে যে যোৰহাট চহৰখনৰ আটাইতকৈ ডাঙৰ সমস্যা হৈছে খোৱাপানীৰ সমস্যা। এই খোৱাপানী সমস্যাৰ সৈতে যুঁজিবৰ কাৰণে ৰাজ্যৰ PHC ডিপাৰ্টমেণ্টক আজি আমি 100 কোটি টকাৰ অনুমোদন কৰিছোঁ যাতে তেওঁলোকে যোৰহাট নগৰৰ যিটো টাউন ৱাটাৰ ছাপ্লাই স্কিম আছে তাক যাতে ষ্ট্ৰেংথেন কৰিব পাৰে, সবলীকৰণ কৰিব পাৰে আৰু আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰ নলৈ তেওঁলোকে যাতে নদীৰ পৰা পানী সংগ্ৰহ কৰিব পাৰে আৰু তাৰ বাবে আমি 100 কোটি টকাৰ অনুমোদন কৰিছোঁ। যোৰহাটৰ আপোনালোকে জানে যে বৰুৱা চাৰিআলিৰ পৰা ভোগদৈ ব্ৰিজৰ গোটেই অঞ্চলটো যথেষ্ট প্ৰায় 1.5 কিলোমিটাৰ পথ যথেষ্ট ট্ৰেফিকৰ সন্মুখীন হ'ব লাগে। আমি এই গোটেই ট্ৰেফিকৰ কনজেশ্যনটো ক্লিয়াৰ কৰিবলৈ 1.5 কিলোমিটাৰ জোৰা এখন উৰণীয়া সেতু যোৰহাটত নিৰ্মাণ কৰাৰ বাবে আমি সিদ্ধান্ত লৈছোঁ যিটো বৰুৱা চাৰিআলিৰ পৰা ভোগদৈ ব্ৰিজ পইণ্টলৈকে হ'ব। তো ই যোৰহাটক বহুতখিনি সহায় কৰিব। যোৰহাটৰ বাবে আমি 2টা খুব ডাঙৰ আঁচনি ল'ব খুজিছোঁ। সেইটো হৈছে আপোনালোকে জানে যে আমাৰ অসমমালা ৰাস্তাটো ধুদৰ আলিত আহি ন কছাৰীত সি শেষ হ'ব। আজি যিটো মই আৰম্ভ কৰিলোঁ এইবাৰ আমি নেক্সট ফেজত ল'ব খুজিছোঁ ন কছাৰীৰ পৰা কাকডঙা ব্ৰিজলৈকে। ন কছাৰীৰ পৰা কাকডঙা ব্ৰিজলৈকে তাত আৰু 200 কোটি টকা খৰচ হ'ব কিন্তু তাৰ ফলত ৰাস্তাটো একেবাৰে মৰিয়নি পৰ্যন্ত আমাৰ সি এটা সুষম গতি এটা হ'ব। ছেকেণ্ড আৰু এটা আমি ডাঙৰ ৰাস্তা এটা আমি কৰিব খুজিছোঁ অসমমালা আঁচনিত কাকডঙা। মই আন্দাজ কৰিছোঁ এষ্টিমেট হ'ব কিন্তু 200 কোটিৰ কম নহ'ব কাৰণ ইট ইজ এ 40 কিলোমিটাৰ ৰোড। গতিকে এভাৰেজ আমাৰ যিটো হিচাপ 150। ছেকেণ্ড আপোনালোকে জানে যে আমাৰ বৰহলাৰ পৰা যিটো ৰাস্তা আছে প্ৰায়ে মেৰামতিৰ অভাৱ হৈ থাকে। আমি বৰহলাৰ পৰা একেবাৰে যোৰহাট KB ৰোডলৈকে এই ৰাস্তাটো আমি অসমমালাৰ ষ্টেণ্ডাৰ্ডত লৈ যাব খুজিছোঁ। এটা নেশ্যনেল হাইৱে ষ্টেণ্ডাৰ্ড হ'ব তেতিয়া যোৰহাটত গোলাঘাটৰ পৰা যোৰহাটলৈকে আপোনালোকৰ এটা বিকল্প পথ হৈ যাব কাৰণ পণ্ডিত হেমচন্দ্ৰ গোস্বামী পথ হৈছে গোলাঘাটত, সেইটো এটা ডাঙৰ ৰাস্তা হৈছে। কেতিয়াবা ট্ৰেফিকত কষ্ট পালে আমি ডাইৰেক্টলি বৰহলা গুচি গ'লোঁ, বৰহলাৰ পৰা আমি দেৰগাঁৱলৈকে গোলাঘাটত থদি আহি গ'লোঁ। গতিকে বৰহলাৰ পৰা যোৰহাটৰ KB ৰোডলৈকে নোৱালিলৈকে আমি সম্পূৰ্ণ ৰাস্তাটো আমি অসমমালা আঁচনিৰ অধীনত কৰিব খুজিছোঁ। চ' 2টা আঁচনিত মই ভাবোঁ ইট উইল কষ্ট 400 কোটিটো আৰামত লাগি যাব। পইণ্টখিনি চাই দিব কিন্তু একেবাৰে যোৰহাট টাউনলৈকে লৈ আহিম আৰু। খালি লেণ্ড একুইজিশ্যনৰ সমস্যা থাকিলে ক'ৰবাত ক'ৰবাত পুৰণা মানুহৰ ঘৰটোৰ ভঙাৰ সমস্যা থাকিলে ক'ৰবাত ক'ৰবাত লেণ্ডটো কম্প্ৰমাইজ কৰিব লাগে। গতিকে এইখিনি কনচালটেঞ্চিৰ ওচৰলৈকে যাওক, তাৰপিছত মই ক'ম। আমি চক বজাৰটো নিৰ্মাণ কৰাৰ কাৰণে 50 কোটি টকা আজি অনুমোদন কৰিছোঁ যাতে চক বজাৰটো আমি ভাল কৰি বনাব পাৰোঁ। তাৰপিছত
আমার যেটো ক্লাব রোড আছে সেইটোক হেরিটেজ রোড হিসাবে রাখিয়ে আমি তাক সুন্দরভাবে 20 কোটি টাকা খরচ করে নতুনক বনাব খুঁজিছো। অলপ যোরহাটৰ পৰা আগুৱাই গৈ আমি মৰিয়নি সমষ্টিৰ কাৰণে কেইটামান কাম আমি কৰিব খুজিছো। সেইটো হ'ল যে মৰিয়নিত আমি এখন 100-bedded চিভিল হস্পিটেল আমি বনাব খুজিছো আৰু সেইটো বিশ্ব বেংকৰ অৰ্থ সাহায্যত আমি কৰিম আৰু অহা এবছৰৰ ভিতৰত আমি তাৰ কাম আৰম্ভ কৰিম। মৰিয়নিত এখন 100-bedded আমাৰ নতুন চিভিল হস্পিটেল আমি আৰম্ভ কৰিম। যোৰহাট মেডিকেল কলেজলৈকে আমি 122 কোটি টকা দিছোঁ। তাত কেইবাটাও ফৰ্মেট আছে, ইয়াতে বয়জ এণ্ড গাৰ্লছ হোষ্টেল আছে, প্ৰাইভেট ৱাৰ্ড আছে, আমি এটা পেয়িং কেবিন বনাব খুজিছোঁ যোৰহাটত 60 কোটি টকা খৰচ কৰি, কাৰণ যোৰহাট মেডিকেলত পেয়িং কেবিন নোহোৱাৰ কাৰণে এই গোটেইখিনি 122 কোৰ্চৰ ভিতৰতে আহিব। স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়ে আপোনালোকক পিছত ভাগ কৰি দিব ক'ত ক'ত 122 কোটি টকা খৰচ হ'ব। ইয়াৰ পিছত আমি চেলেংঘাটত, মই ইলেকশ্যনৰ সময়ত এখন কলেজ পতাৰ কথা কৈ গৈছিলোঁ, চেলেংঘাট আৰু দেৰগাঁও দুই জেগাতে 1খনকৈ চৰকাৰী কলেজ আমি স্থাপন কৰি এজাৰণী ঘাটতো এখন দলং আমি আৰম্ভ কৰিম যাতে ভোগদৈৰ ওপৰত দলং এখন হ'ব পাৰে আৰু এখন এজাৰণী ঘাটত আৰু ললিতিত ব্ৰহ্মপুত্ৰ যিটো ডাইক আছে সেইটো আমি নিৰ্মাণ কৰিম, তাৰ কাৰণে 9 কোটি টকা লাগিব ললিতিত। তাৰপিছত তিয়কৰে জাজিমুখত আৰু এখন দলং বনাব লাগে, সেইখনো আমি বনাবৰ কাৰণে ঠিক কৰিছোঁ। আৰু টান কাম আমি চেষ্টা কৰিম যে গিবনত আমি অলপ চলাৰ ফেঞ্চিং কৰিব পাৰোঁ নেকি, কামটো টান হ'ব কিন্তু মানুহক খুব প্ৰয়োজনীয় হৈ আছে। ডাইৰেক্টৰ অফ প্ৰসিকিউচন নথকা কাৰণে চৰকাৰে ফৌজদাৰী গোচৰসমূহত প্ৰায়ে হাৰিব লাগে বা আমি পৰাজয় হওঁ, কাৰণ আমাৰ পি পি বা এ পি পিসকলে কৰা কামবিলাকৰ পৰ্যালোচনা কৰিবৰ কাৰণে ভাৰতবৰ্ষৰ আন ৰাজ্যত যি ডাইৰেক্টৰ অফ প্ৰসিকিউচন থাকে সেয়া অসমত তাৰ ব্যৱস্থা নাছিলে। ৰাজ্য চৰকাৰে আজি ডাইৰেক্টৰ অফ প্ৰসিকিউচন অসমত স্থাপন কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰে আৰু নিম্ন আদালতত কাম কৰি থকা ৰাজ্যৰ পাব্লিক প্ৰসিকিউটৰ বা আন ক্ৰিমিনেল এডভোকেটসমূহক ডাইৰেক্টৰেট অফ প্ৰসিকিউচনৰ অধীনত প্ৰশাসনীয় অধীনলৈকে লৈ অহাৰ সিদ্ধান্ত গ্ৰহণ কৰে। ইয়াৰ ফলত আমাৰ ৰাজ্যৰ ফৌজদাৰী গোচৰসমূহত বিশ্লেষণ পৰাজয়ৰ কাৰণ এপিল কৰিব লাগে নেকি এই সম্পৰ্কে সম্যক বিশ্লেষণ আদি সম্ভৱ হৈ উঠিব। ৰাজ্য চৰকাৰে আজি আৰু এখন আমাৰ যিটো ক্ৰিমিনেল প্ৰচিডিউৰ কোড তাক আমি এমেণ্ডমেণ্ট কৰিছোঁ, বিধানসভালৈ আহিব, তাৰ পিছতেই ৰাষ্ট্ৰপতিৰ অনুমোদন লাগিব। এই কামখিনি সমাপ্ত হোৱাৰ লগে লগে ৰাজ্যৰ ফৌজদাৰী আদালতত কাম কৰা পাব্লিক প্ৰচিকিউটৰ, এছিষ্টেণ্ট পাব্লিক প্ৰচিকিউটৰ এইবিলাক একোজন চৰকাৰী বিষয়ালৈ ৰূপান্তৰ হ'ব, তেওঁলোক চৰকাৰী কৰ্মচাৰী হ'ব, ইখন কোৰ্টৰ পৰা সিখন কোৰ্টলৈ তেওঁলোকৰ ট্ৰান্সফাৰ হ'ব, তেওঁলোকে নিৰ্দিষ্ট দৰমহা পাব, যিটো আজি যিখিনি প্ৰেক্টিচৰ লগত যিনে পি পি কৰে তেনেকুৱা ব্যৱস্থা নোহোৱা হৈ যাব, যেনেকৈ বি ডি অ' থাকে, এ চি এছ থাকে, এ পি এছ থাকে, ইট উইল বি এ কাডাৰ অফ পাব্লিক প্ৰচিকিউটৰ, তাৰ ভিতৰৰ পৰাই প্ৰমোশ্যন হ'ব, তাৰ ভিতৰৰ পৰাই ট্ৰান্সফাৰ হ'ব, 3 বছৰ যোৰহাটত থাকিব, 3 বছৰ শিৱসাগৰত থাকিব, 3 বছৰ যোৰহাটত থাকিব, তাৰপিছত কোনোবা বৰাক উপৰি ৰাজ্যত আমি বৰ্ধিত অপৰাধৰ লগত পিসমূহৰ চৰকাৰীকৰণ চৰকাৰী বিষয়া কিনেতে অনুমোদি তোলাৰ প্ৰচেষ্টাৰ অংশ হিচাপে অনুমোদন দিয়ে। প্ৰায় 7-8 কিলোমিটাৰৰ উৰণীয়া সেতু উত্তৰ পূৰ্বৰ দুৱাৰ কেবিনেটে অনুমোদন দিয়ে। আজিৰ কেবিনেটে এটা